নমস্কার, মই মিনাক্ষী। মোৰ ইউটিউব চেনেল মিনাক্ষীৰ কিচেনলৈকে আপোনালোকক আদৰণি জনাইছোঁ। আজি মই পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। উজনিৰ ফালে নাঙল ধোৱা পিঠা বুলি কয়, আমাৰ এইফালে নামনিৰ ফালে কলপাতত দিয়া পিঠা, কঁকাল বন্ধা পিঠা, কঁকাল চিঙা পিঠা, তেনেকুৱা নামেৰে জনাজাত। আহকচোন মই এই পিঠা বনাবৰ কাৰণে কি কি ব্যৱহাৰ কৰিছোঁ। এটা চৰিয়াত মই পিঠাগুড়ি লৈছোঁ। মই এই বাতিটোৰে ডেৰ বাতি পিঠাগুড়ি লৈছোঁ। নিমখ অকণমান মই গুড় ব্যৱহাৰ কৰিছোঁ। মই পাউডাৰ গুড় লৈছোঁ, আপোনালোকে চেনি দিব পাৰে। তিনি চামুচৰ অকণমান বেছি ৰুকি লোৱা নাৰিকল দিছোঁ। মই নাৰিকল এই চামুচখনেৰে দিছোঁ, তিনি চামুচৰ অকণমান বেছি। আপোনালোকে বেছি থাকিলে বেছিকৈও দিব পাৰে। এতিয়া মই আটাখিনি সামগ্ৰী ভালদৰে সানি ল'ম পানীৰে। পানী একেলগে বেছিকৈ দি দিব নালাগে, অলপ অলপকৈ দিব লাগে। এইখিনি এনেদৰে বনাই ল'ব লাগিব, ইয়াতকৈ বেছি পনীয়া হ'লে ভাল নহ'ব। গতিকে পানীৰ জোখটো আপোনালোকে নিজে চাই পেলাই দিব কিমান দিব লাগে। প্ৰথমতে মই কলপাত এখন সেকি লৈছোঁ। আপোনালোকে গেছত সেকি ল'ব, সেকি নল'লে পিঠা বনালে মানে ভাঙি যাব পাৰে পাতখন। গতিকে কলপাত এখনত মই এতিয়া এই পিঠাৰ মিশ্ৰণখিনি দি দিম। এতিয়া মিশ্ৰণখিনি এনেকৈ বান্ধি লওঁ। এইদৰে এনেকৈ বনাই ল'ব লাগিব। মই আটাইকেইটা বনাই ল'ম। এইদৰে মই গোটেইকেইটা ৰেডি কৰিলোঁ। আনফালে মই কুকাৰত পানী গৰম হ'ব দিছোঁ আৰু ইয়াতে পানীখিনি গৰম হ'লে গোটেইকেইটা পিঠা দি দুটা চিটি মাৰি ল'ম। মই আটাইকেইটা পিঠা পানীত দি দিছোঁ। আপোনালোকে ভাপতো দিব পাৰে, মানে চচত পানী দি পেলাই তেনেকৈও দিব পাৰে। মই এনেদৰে বনাইছোঁ, সহজে হয়। মোৰ পিঠাখিনি বনোৱা হৈ গ'ল, এতিয়া গৰম হৈ আছে। এইদৰে গৰমে গৰমে গাখীৰৰ লগত খালে বহুত ভাল লাগে। প্ৰিয় দৰ্শক, মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে প্লিজ জনাব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে নতুন এটা ৰেচিপিৰ সৈতে পুনৰ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে থেংক ইউ।